দিল্লীত অনুষ্ঠিত ডায়মন্ড কাট আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত উজ্বলি উঠিল অসমীয়া চলচ্চিত্ৰ টাছলিং লাইফ। চলচ্চিত্ৰখনে তিনিটাকৈ বিশেষ সন্মান বুটলিবলৈ সক্ষম হৈছে। শ্ৰেষ্ঠ চিত্ৰনাট্য বঁটা, শ্ৰেষ্ঠ অভিনেতা আৰু শ্ৰেষ্ঠ চিনেমাটোগ্ৰাফাৰ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে ছবিখনৰ জৰিয়তে। অতীতৰ গ্ৰাম্য জীৱনৰ লগতে পৰ্যটন ক্ষেত্ৰ, সাংস্কৃতিক, শিক্ষা, স্বাস্থ্য, জীৱ জন্তু সংৰক্ষণৰ লগতে প্ৰাকৃতিক পৰিৱেশ সংৰক্ষণ আদিৰ ওপৰত গুৰুত্ব দি চলচ্চিত্ৰখন নিৰ্মাণ কৰা হৈছে। প্ৰযোজক মহেন্দ্ৰ বৰুৱাৰ কাহিনী আৰু কুমুদ ভট্টাচাৰ্যই পৰিচালনা কৰা ছবিখনে বিশ্বলৈ ইতিবাচক বাৰ্তা দিয়াৰ বাবে লাভ কৰিছে আন্তঃৰাষ্ট্ৰীয় সন্মান। নামনি অসমৰ মানস ৰাষ্ট্ৰীয় উদ্যান, নমাটি পাকাৰ লগতে টিহুৰ বিভিন্ন অঞ্চলত চিত্ৰ গ্ৰহণ কৰা হয় ছবিখনৰ। উক্ত চলচ্চিত্ৰখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে দীপান্বিতা দাস, হিমাদ্ৰী শৰ্মা, মুকুলদ্বীপ গোস্বামী আৰু বনজিৎ বৰ্মনৰ উপৰিও শিশুশিল্পী সন্দীপ শৰ্মা আৰু বৰ্ষা দাসে। ছবিখনৰ চিত্ৰগ্ৰহণ আৰু সম্পাদনা জিন্তু কুমাৰ কাশ্যপৰ, শব্দ আৰু সংগীত ব্যৱস্থাপনা হেমন্ত পাঠকৰ। উল্লেখ্য যে মহোৎসৱখনত চলচ্চিত্ৰখনে লাভ কৰিলে তিনিটাকৈ বঁটা। 7,562 চলচ্চিত্ৰৰ ভিতৰত বিশেষ শাখাত স্থান পাবলৈ সক্ষম হৈছে টাছলিং লাইফে। সুখ অনুভৱ কৰিছোঁ, আনন্দ অনুভৱ কৰিছোঁ। বিশেষকৈ এইখন আমাৰ প্ৰথম ছবি, প্ৰথম কথা ছবি। এইখন সম্পূৰ্ণ অসমীয়া গ্ৰাম্য জীৱনৰ ওপৰত এটা কাহিনী মহেন্দ্ৰ বৰুৱাদেৱে কাহিনীটো দিছিলে আৰু আমাৰ কুমুদ ভট্টাচাৰ্যত এই কাহিনীটোৰ ওপৰত চিত্ৰনাট্য দি সেই কথা ছবিখন নিৰ্মাণ কৰা হৈছিল। আমি সঁচাকৈ বৰ আনন্দিত হৈছোঁ আৰু বিশেষকৈ আমি আমাৰ যিখিনি কলা কুশলী আছে গোটেই কথা ছবিখনত জড়িত হৈ থকা প্ৰতিজন ব্যক্তিয়ে আমাক যথেষ্ট সহায় কৰিছে আৰু কথা ছবিখনত আমি সহকাৰী পৰিচালক হিচাপে কাম কৰিছিলোঁ। কাম কৰিছিলে আমাৰ স্থানীয় টিউৰে ডেকা ল'ৰা হেমন্ত দাস, হেমন্ত পাঠক পোহৰ ষ্টুডিঅ' টিউতে আছে আমাৰ। আমি তাতেই মেক্সিমাম কাম, বহুতখিনি কাম তাতেই কৰিছোঁ। আমি ডাবিঙৰ পৰা আৰম্ভ কৰি বহুত কাম এই পোহৰ ষ্টুডিঅ'তে কৰিছোঁ। সঁচাকৈ তেখেতক আমি ধন্যবাদ জনাইছোঁ আমাৰ মাজলৈ আমাক সহায় কৰাৰ। ৰাজেশ বৈশ্যৰ প্ৰতিবেদন, লোকেল 18।